বন্ধুসকল, আজিৰ এই ভিডিঅ'ত আপোনালোকে চাব পাৰিব আমাৰ চহৰৰ কিছুমান মনোমোহা প্ৰাকৃতিক দৃশ্য আৰু লগতে কিছুমান ধুনীয়া দৃশ্য আমি দেখিবলৈ এতিয়া আমি যাত্ৰা কৰিম। আৰু বলক এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ, লেটছ গ' বলক। এতিয়া আমি যাত্ৰা কৰিছোঁ আমাৰ এই চহৰৰ ভাঙা চিঙা ৰাস্তাৰে যাত্ৰা কৰিছোঁ। এয়াই হৈছে ৰাস্তা, চাওক মোৰ গিয়াৰ চাইকেলটো ফাঁচি যাব ধৰিছে। আৰু নাজানো আপোনালোকৰ যদি চিম্পল চাইকেল আছে, চিম্পল চাইকেল কেনেকুৱা হ'ব নাজানো। ৰাস্তা চাওক আপোনালোকে, ৰাস্তা চাওক। মই আৰু মোৰ লগত আৰু এটা আছে, আপোনালোক দেখাম অলপ পিছত, দেখাবলৈ চেষ্টা কৰিম। আমি যাই আছোঁ আপোনালোকক দেখাবলৈ কিছুমান মনোমোহা দৃশ্য। আৰু এই চাওক কি ধুনীয়া ফুল ফুলি আছে, এই সকলোবোৰখিনি আপোনালোকক দেখাম। একদম একফালৰ পৰা দেখাই যাম আপোনালোকক নদীৰ পাৰ, যাক নি কয় নদীৰ পাৰ, ব্ৰহ্মপুত্ৰ নদীৰ পাৰত আপোনালোকক লৈ যাই আছোঁ মই আৰু মোৰ লগৰ আৰু এজন ল'ৰা ফ্ৰেণ্ড আছে, দুইজন যাই আছোঁ। বলক এতিয়া আমি যাই থাকোঁ, চাওক কি দেখা পাওঁ। বাপ্পা ঐ, নদীৰ মাজত, এই চহৰৰ মাজত এনেকুৱা ৰাস্তাৰ মাজত গাঁটা আন লাগছি কি এইটো। অ' নদীৰ হেৰি বৈছিল নেকি, অলপ পানী বৈছিল নে, আইঅ ওখ, আকৌ চাপৰ, আকৌ ওখ, এইবোৰ হৈছে ৰাস্তা। আৰু তাৰ এই ভাঙা চিঙা ৰাস্তাৰ মাজত ফুলি আছে কি ধুনীয়া মনোমোহা ফুল, আপোনালোকে চাব পাৰিব নিশ্চয়। বাপ্পা ঐ, ৰাস্তা চাইছিলনে আপোনালোকে, চাই লওক আপোনালোকে ৰাস্তা, এইবোৰ হৈছে মোৰ গিয়াৰ চাইকেলৰ কাৰণে মই একত যাই আছোঁ, নহ'লে যাব নোৱাৰে এইবোৰ ৰাস্তাৰে। আপোনাৰ চাই লওক আপোনালোকে, নোৱাৰিম কি জানি, আকৌ চাওক আপোনালোকে ভালদৰে চাই লওক। এই ৰাস্তাৰে যাব পাৰি বুলি মই নাভাবোঁ, আই ঐ, আই ঐ, নোৱাৰি কি জানি ঐ। বাপ্পা ঐ, মানে আজি ভৰি যাব মোৰ, যি হয় হ'ব আৰু, আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ দেই, যেনেকৈ নহওক কিয়া। এই চাওক চাইকেল কাৰণে মই অলপ আহিব পাৰিছোঁ, মোৰ ফ্ৰেণ্ডে তাতে এজন ফাঁচি গৈছে, কি হ'ল ঐ, আহা না, চাইছে না ৰাস্তাবোৰ চাই লওক একবাৰ, কিমান ওখ ওখ চাপৰ, মানে ওখ চাপৰ বুলি কি কয়, বালাৰ মাজত আৰু যাব পাৰি নেকি, নহ'ব দিয়ক, অলপ কষ্ট কৰিব লাগিব ন আপোনালোকৰ কাৰণে, হ'লেও চেষ্টা কৰিছোঁ দিয়ক, হ'লেও। বাপ্পা ঐ, চাওক গিয়াৰ চাইকেলৰ কাৰণে কিবাকৈ যাব পাৰি আছোঁ লাহে লাহে। ঐ আহা, কি কৰিবা, বাপৰে, ইমান কষ্ট কৰি হ'লেও চহৰৰ মানুহবোৰে কি কষ্ট কৰি যায় দিনে ৰাতি, সেই দেখা যায় আছে তাতে মানুহৰ ঘৰ, চাইছেনে আপোনালোকে। এতিয়া আমি বৰ্তমান আছোঁ যাত্ৰা পথত, আৰু মই আমি চাইকেলৰ বসেতত ক'ৰবাত থ থ'ব লগা হ'ল চাইকেলটো, কাৰণ নোৱাৰি আৰু ইমান বালাৰ মাজত চলিব পাৰি, চলাব পাৰিনে। আৰু চাওক এই ৰাস্তাতে আকৌ এইবোৰ কি, এইবোৰ ৰাস্তা মানে ৰাস্তা তেনেকুৱা নহয় আৰু, মানুহে মানে এহাইদি যাতায়াত মানে যোৱা অহা কৰে বুলি ক'ব পাৰি। ঐ আহা, মই আৰু আহিছোঁ আপোনালোকৰ দেখুৱাৰ কাৰণে। এয়া চাওক এইবোৰ কি বুলি কয় বাৰু, এইবোৰ মানে হেৰি কৰে মানে যেতিয়া যেতিয়া মানে গৰাখহনী আহে ন, গৰাখহনী এইবোৰ মানে ৰাখি দিয়ে, মাটিবোৰ যাব নিদিয়ে, খহি পৰিব নিদিয়ে, সেই সেইকাৰণে এইবোৰ দিয়া হৈছে। আৰু এইবোৰ চৰকাৰৰ পৰা দিয়া হৈছে ন, চৰকাৰৰ পৰা দিয়া হৈছে। আমি যাই যাই থাকিম, যাই কিনে আপোনালোক নদীৰ পানী দেখাম, নদী কেনে কেনেকুৱা পানী, কেনেকুৱা কি মানুহ মানুহ মানে বহুত আছে। আজি আপোনালোক দেখাব পাৰিম, চাব ধুনীয়াৰ মানুহ মানে কিবা গান বজাই আছে, খানা খাই আছে, কিয় জানেনে, আজি হ'ল ফাৰ্ষ্ট জানুৱাৰী, চবেই এনজয় কৰি আছে। ফাৰ্ষ্ট জানুৱাৰীত আমি ভাবিছোঁ আপোনালোকৰ কাৰণে নতুন এটা ভিডিঅ' বনাই লৈ আহিম, এটা নতুন ভিডিঅ' বনাবলৈ আহিছোঁ। সেয়ে বলক নদীৰ পাৰলৈ যাম, কিবা শুনিব পাৰিছে নিশ্চয়। আৰু এইবোৰে হৈছে মানুহৰ এনজয়, মানে নতুন বছৰ আহিছে, নতুন বছৰৰ সকলোৱে ডেন্স চাই লওক অলপ। এইটো নদীৰ পাৰৰ ডেন্স, ব্ৰহ্মপুত্ৰ নদীৰ বুকুত বুকুত চৰি, ব্ৰহ্মপুত্ৰ নদীৰ পাৰত এনেকৈ ডেন্স কৰে চবেই, মজা চাই লওক, মজা হৈছে ন। এইদৰে ফাৰ্ষ্ট জানুৱাৰীত সকলে এনজয় কৰি আছে, চাই লওক আপোনালোকে। আৰু এটা খানা পাৰ্টি আপোনালোকে চাব পাৰিছে, ইয়াৰ আকৌ নতুন এনজয়, নতুন বছৰ বুলি সকলোৰে এনজয়, চাই আছে নিশ্চয়। ভিডিঅ' ভাল হোৱা নাই বাৰু, কোৱালিটি ভাল নহয় তথাপি আৰু চাই থাকক অলপ কষ্ট কৰি ভিডিঅ'বোৰ, কিয়নো
দুনিয়ার মানুষে মানে খানা খাই আছে, নদীর পাড়টু একদম ভর্তি হয়ে পড়েছে। কি সুন্দর গান গাই আছে, বহুত ভালো। আমার সাইড দেখা পাইছে কিছু গাড়ি ফোর হুইলার, সিহত কিন্তু বেলেগ আর একটা পার্টি, পার্টি মানে দল যখন খানা খাবলে আইছে। তাহাতে চক আপনার দেখালো যে রাস্তা ইমান বেয়া রাস্তা, সাইকেলে ফাঁসি পড়ে, তাহাতে ইমান কষ্টকে ফোর হুইলার লই এই নদীর পার পাইছে। আর সিহত ইচ্ছা আসলে মানে ইচ্ছা থাকলে সকলখিনি করব পারে, ইচ্ছা শক্তি হয়েছে আটাইতক ডর শক্তি। এয়া চক দুনিয়ার দলে এই নদীর পারত খানা খাবল লাইন ধরে ধরে বহিয়া হেরি করে আছে, মানে খানার প্রিপেয়ার করে আছে। সরু সরুকে অল্প না এটা দেখা পাইছে। আমি আসলতে যিমানখিনি জায়গা মানে খোজকাড়ি আহিলেও বারিষার কালত এখিনি অল্পও খোজকাড়িব নালাগে, মানে পানিরে ভর্তি হয়ে যায়। আর একটু মানে ঠান্ডার দিন হেরি বলে কয় তার কারণে নাকি পানি সানি শুকিয়ে গেছে। আমি কিমান দূর আহিব লাগে খোজকাড়ি, এ সব কি ধুনিয়া পানি, নদীর পানি। হাই ফ্রেন্ড, এতিয়া আমি নদীর পাড়ত বহি মানে পানিটো চাই আছো। বাপ পাও ইমান ঠান্ডা পানি, ইমান ঠান্ডা পানি, কিছুমান আকৌ গাঁও উঠি আছে, হ্যাঁ বাপরে বহুত ঠান্ডা পানি দিয়ে হোক, হলেও মানে শান্তিয়ে বেলেগ। নদীর মানুহে মানে আমি মানুহে কয় ন যে নদীর পাৰত যিমানে ঠাণ্ডা হওক যিমান হেৰি হওক যিটো নেকি শীতল বতাহে পায়, সেই শীতল বতাহটো মানে স্বাস্থ্যৰ কাৰণে বোলে বহুত ভাল। মানে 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 হৈছে কি গৈ কিনে মোৰ ফ্ৰেণ্ড মানে এটা কেমেৰা আনিছে ন, কেমেৰাটো মানে কোম্পানীৰ পৰা হেৰি ৱাটাৰ প্ৰুফ বুলি লিখা আছে, এতিয়ালৈকে টেষ্ট কৰিব চোৱা নাই। এতিয়া নদীৰ পাৰত আহিছে যিহেতু মানে টেষ্ট কৰি চাম বুলি ভাবিছোঁ নদীৰ নদীত পানীত যে কি হয়। এতিয়া মোৰ ফ্ৰেণ্ডে টেষ্ট কৰিব আচলতে পানীত ৱাটাৰ প্ৰুফ হয় নে বেয়া হৈ যায়, হ'লে হ'ল আৰু আপোনালোকক দেখাই কিনে এদিন যি আছে আছে লৈ আছে চাওক, টেষ্ট কৰি চোৱাচোন যি হয় হ'ব। এটা উঠাই চাচোন, অন কৰি চাচোন হয় নাই। তাৰপিছত কেমেৰাটো মানে ভালে আছে, মানে ৱাটাৰ প্ৰুফ বুলি আমি প্ৰুফ কৰিব পাৰিছোঁ। এতিয়া বহুত কম দামী কেমেৰাটো ৱাটাৰ প্ৰুফত মানে কাম দিব বুলি ভবাই নাছিলোঁ বলক। এতিয়া আৰু এতিয়া আমি এই নদীৰ পাৰৰ প্ৰাকৃতিৰ বুকুত গঢ়ি উঠাই সুন্দৰ পৰিৱেশটো এৰি এতিয়া আমি ঘৰলৈ যাবলৈ যাত্ৰা ঘৰলৈ যাবলৈ ওলাইছোঁ। ল'লোঁ মানে কি কওঁ এতিয়া বলক, আৰু যোৱাৰ সময়ত আৰু কিবা কিবি চাব পাৰিব মানে যিহেতু এতিয়ালৈ ৰাস্তাত যাই পোৱা নাই, ৰাস্তাত যাই পোৱাৰ পিছত আমাৰ ভিডিঅ'টো সমাপ্ত হ'ব। এতিয়া মানে আমি ওপৰ পিনে অলপ উঠি আছোঁ, যাব লাগিব, যাই কিনে আকৌ কিবা কিবি চাব পাৰিব মানে এই কিবা কি কি বুলি কয় কি বুলি আছিল এইগিলা কি ধুনীয়া এই গছবোৰ মানে কি ধুনীয়া গছ এইবোৰ আপোনালোকে চাব পাৰিছে। এইবোৰ মানে হেৰিতে পোৱা যায় বালাৰ চৰ বুলি কয় নেকি, এইয়াতে পোৱা যায় এইবোৰ মানে য'তে ত'তে আমাৰ ঘৰ অঞ্চলবোৰত দেখা পোৱা নাযায়। এয়া আৰু সিপিনে আৰু কিবা কিবি আছে আপোনালোকে চাব পাৰিব বলক, গৈ থাকোঁ। বন্ধুসকল, এয়া আমাৰ ঘৰলৈ উভতি যোৱা দৃশ্য দেখা পাইছে, কি সুন্দৰ ফুল ফুলি আছে, ফুল নহয় অৱশ্যে কিবা হেৰি কৰিছে ৰৈছে কিবা এইবোৰ শস্য ৰৈছে, নাজানো নামটো অৱশ্যে পাহৰি গৈছোঁ, কিন্তু ভাল লাগে দিয়া হয় এইগিলা মানে ফ্ৰী জাৰ্ণি মানে যাৰ মানে কি কয় নদীৰ পাৰৰ যিখিনি মানে ভাল লগা মানে মনোমোহা প্ৰাকৃতিক দৃশ্য বহুত ভাল লগা, মানে আপোনালোকে অকল হেৰি বুলি ভাবিলে নহ'ব যে সুন্দৰ সুন্দৰ জেগা ক'ত আছে ফুৰিব লগা, ক'ৰবাত ফুৰাৰ জেগাই নাই নেকি, নদীৰ পাৰলৈ আহি আপোনালোকে এইবোৰ চাই যাব পাৰে, বহুত ভাল লাগে মানে। আৰু তাৰ মাজত আজি আছিল ফাৰ্ষ্ট জানুৱাৰী, চ' ফাৰ্ষ্ট জানুৱাৰীত বহুত মানুহকো লগ পালোঁ না, দুনিয়াৰ মানুহে ডেন্স কৰি আছে, কিছুমানে গান গাই আছে, খানা খাই আছে, বহুত ভাল লাগিল। শুই যাই আছোঁ এতিয়া, বহুত দূৰ যাব লাগিব নেকি, মানে আমি নদীৰ পাৰত যোৱাতে বেলেগ ৰাস্তাৰে গৈছিলোঁ, এতিয়া আৰু নেক্সট বেলেগ ৰাস্তাৰে আহিলোঁ, সেইবাবে মানে চাইকেল হেৰি হৈ যায় বালাত সোমাই যায়। বেলেগ আৰু এটা ৰাস্তাতে আহিছোঁ, এই ৰাস্তাটো বহুত ধুনীয়া হয়, গোটেই জেগা চাইলা গোটেই এৰিয়া এটি অকল কিবা কি শস্য উৎপাদন কৰা হৈছে এইবোৰ। ফ্ৰেণ্ডছ, আজি আমাৰ ভিডিঅ'টো এইখিনিয়ে আছিল আৰু এইখিনিতে আমাৰ ভিডিঅ'টো সমাপ্ত হ'ল। এতিয়া
আমাৰ যাত্ৰা সমাপ্ত বুলি ক'ব পাৰে। এতিয়া আমি মানে ৰাস্তা পালোঁগৈ, এতিয়া আমি ঘৰত যাম। আৰু তাৰ আগতে ভিডিঅ'টো সমাপ্ত কৰি লৈ ইয়াতে আৰম্ভ কৰিছিলোঁ, যিহেতু ইয়াতে নহয় অৱশ্যে নদীৰ পাৰতে মানে ঘাট পাৰত আৰম্ভ কৰিছিলোঁ আৰু ইয়াতে ভিডিঅ'টো সমাপ্ত কৰিলোঁ। চ' ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগি থাকে লাইক কৰিব আৰু ভিডিঅ'ত কমেণ্ট কৰিব, আৰু হয় চেনেলটো ছাবস্ক্রাইব কৰিব, কিন্তু দে শেয়াৰ বহুত যিমান পাৰে মানে শেয়াৰ কৰিব, হয় ভিডিঅ'টো শেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যদি আপোনালোকে মানে আমাৰ কষ্টটো বুজি পায় আৰু যিমান ভৰি বিষাই আছে বালাৰ ওচৰত খোজকাঢ়ি এই কষ্টটো যদি বুজি পায় তেনেহ'লে প্লিজ লাইক কমেণ্ট কৰিব কিবা, আৰু ভিউজটো বঢ়াব লাগে আমাৰ, মানে সহায় কৰিব আৰু। ভিডিঅ'বোৰ চাই থাকিব। থেংক ইউ, বাই বাই।